নমস্কাৰ বিধানৰ এটা নতুন খণ্ডলৈ মই মনিখাই সকলোকে স্বাগতম জনাইছো খুৰাপন ইতিহাস মানৱ সভ্যতাৰ পাতনিৰ ইতিহাসৰ হৈতে এক প্ৰকাৰৰ উতপুতভাৱে সংযুক্ত কাৰণ পৃথিৱীৰ প্ৰায় প্ৰতিটো জাতি জনগোষ্ঠীৰ নিজস্ব নিশা শক্তি প্ৰাণীয় প্ৰস্তুত আৰু সেৱনৰ প্ৰচলন অতীজৰে পৰা চলি আহিছে পিছে খুৰাপন যে বহু দিশৰে পৰাই স্বাস্থ্যৰ বাবে ক্ষতিকাৰক এই বিষয়ে প্ৰায় সকলো মানুহৰে সুস্পষ্ট নহলেও এক সম্যক ধাৰণা আছে যদিওবা খুৰাপানে এজন ব্যক্তিক সামৰিকভাৱে কিছু অৱসাদমুক্ত কৰি তোলে পিছে এই খুৰাপানে শাৰীৰিক আৰু মানসিক বিভিন্ন ধৰণৰ ক্ষতিৰ কাৰণো হ'ব পাৰে খুৰাই শাৰীৰিকভাৱে প্ৰথমে আৰু মূলতঃ ক্ষতি কৰে যকৃত বা লিভাৰৰ কাৰণ এজন ব্যক্তিয়ে যি খুৰাপান কৰে সেই খুৰাৰ 80% পৰিশোধন প্ৰক্ৰিয়াৰ বাবে যকৃতৰ মাজেৰে পাৰ হৈ যায় গতিকে এজন ব্যক্তিয়ে দীৰ্ঘদিন সময়ৰ বাবে যদিহে খুৰাপান কৰি থাকে তাৰ ফলত ব্যক্তিজনৰ যকৃতৰ ক্ৰমশঃ ইয়াৰ প্ৰভাৱ পৰিবলৈ আৰম্ভ কৰে আৰু যকৃতৰ বাবে ক্ষতিকাৰক বিভিন্ন ৰাসায়নিক দ্ৰব্যৰ নিঃসৰণ হ'বলৈ ধৰে যিয়ে পৰৱৰ্তী পৰ্যায়ত যকৃতৰ আকাৰ বৃদ্ধিকে আদি কৰি বিভিন্ন ৰোগৰ প্ৰাৰম্ভণি ঘটায় মানৱ দেহৰ দ্বিতীয় বৃহৎ অংগ যকৃতে খুব সহজেই নিজৰ নতুন কোষ গঠন কৰিব পাৰে যদিও অত্যাধিক মাত্ৰাত দীৰ্ঘকালৰ বাবে খুৰাপান কৰি থাকিলে যকৃতে লাহে লাহে নিজৰ এই কাৰ্যক্ষমতা হেৰুৱাই পেলাবলৈ ধৰে ফলত খুৰাপানৰ বাবে নষ্ট হোৱা কোষসমূহৰ ঠাইত নতুন কোষ সৃষ্টি নহয় খুৰাপানৰ ফলতে এনেদৰে এজন মানুহৰ যকৃতত সৃষ্টি হোৱা এনে বিভিন্ন ধৰণৰ ৰোগসমূহক চিকিৎসা বিজ্ঞানৰ ভাষাত এলকহলিক লিভাৰ ডিজিজ বুলি কোৱা হয় আজি এই এলকহলিক লিভাৰ ডিজিজ আৰু ইয়াৰ আনুষংগিক কিছু কথাৰ সম্পৰ্কে বিধানত আলোচনা কৰিম দীঘলীয়া সময়জুৰি কৰা খুৰাপানৰ ফলত এজন ব্যক্তিৰ লিভাৰৰ পৰা হ'ব পৰা প্ৰধান ৰোগকেইবিধ হৈছে এলকহলিক ফেটি লিভাৰ ডিজিজ এই ৰোগত দীঘলীয়া সময়ৰ বাবে অত্যাধিক মাত্ৰাত কৰা খুৰাপানৰ ফলস্বৰূপে এজন ব্যক্তিয়ে যকৃতত অপ্ৰয়োজনীয়ভাৱে চৰ্বি জমা হৈ যকৃতটো ফুলিবলৈ আৰম্ভ কৰে আনকি কম সময়ৰ বাবে বেছি মাত্ৰাত কৰা খুৰাপানৰ ফলতো যকৃতত এনেদৰে চৰ্বি জমা হ'ব পাৰে ই এলকহলিক লিভাৰৰ ডিজিজৰ প্ৰথম পৰ্যায় যদিওবা এই ৰোগৰ তেনে কোনো লক্ষণ নাথাকে কিন্তু এজন ব্যক্তিৰ খুৰাপানৰ বিপদজনক মাত্ৰাক সূচায় এই ৰোগে আনকি কেইসপ্তাহমানৰ বাবে খুৰাপান সম্পূৰ্ণৰূপে বন্ধ কৰিলে এই ৰোগ নিৰ্মল হ'ব পাৰে এলকহলিক হেপাটাইটিছ সাধাৰণ ভাষাত ক'বলৈ গ'লে খুৰাপানৰ ফলত হোৱা জণ্ডিছ ৰোগ যি আন সংক্ৰমণক জণ্ডিছ বা হেপাটাইটিছ ৰোগৰ দৰে নহয় এই ৰোগ সাধাৰণতে দীৰ্ঘদিন সময়ৰ বাবে কৰা খুৰাপানৰ ফলত হোৱা দেখা যায় নাইবা কিছু ক্ষেত্ৰত কম সময়ৰ ভিতৰত কৰা অত্যাধিক খুৰাপানো ইয়াৰ কাৰণ হ'ব পাৰে এই ৰোগ ৰোগীজনৰ বাবে এক গভীৰ বিপদ সংকেত এই ৰোগে মাত্ৰাধিক খুৰাপানৰ ফলত তেওঁ লিভাৰ বাৰুকৈ ক্ষতিগ্ৰস্ত হয় গম্ভীৰ যদিও প্ৰাথমিক অৱস্থাতে ধৰা পৰিলে বা স্থায়ীভাৱে খুৰাপান বন্ধ কৰিলে এজন ৰোগীয়ে সেই ৰোগৰ পৰাও পৰিত্ৰাণ পোৱাৰ সম্ভৱ হয় পিছে এই ৰোগে অতি জটিল পৰ্যায় পালেগৈ ইয়াৰ ফলত ৰোগী মৃত্যুও হ'ব পাৰে কিবাকৈ মৃত্যুৰ পৰা হাত সাৰিবলৈ ৰোগীজনৰ যকৃতৰ যথেষ্ট পৰিমাণৰ ক্ষতি হোৱা দেখা যায় অধিক মাত্ৰাত খুৰাপান কৰিলে চিৰচিছ হ'ব পাৰে যকৃতৰ চিৰচিছৰ অৰ্থ হৈছে যকৃতত দীৰ্ঘস্থায়ী ৰূপত লগা ঘাঁ বা এক প্ৰকাৰৰ আঘাত যকৃতৰ এই ৰোগ অৱস্থাৰ পৰা সাধাৰণতে সম্পূৰ্ণ সুস্থতা সম্ভৱপৰ নহয় যদিও তাৎক্ষণিকভাৱে খুৰাপান বন্ধ কৰাৰ ফলত এই ৰোগৰ ফলত হ'ব পৰা যকৃতৰ পৰৱৰ্তী ক্ষতিক বাধা দিব পৰা যায় এতিয়া জানো আহকচোন যকৃতৰ ওপৰত ৰোগসমূহৰ ফলত ইয়াৰ উপৰঞ্চি সৃষ্টি হোৱা জটিলতাসমূহৰ বিষয়ে এলকহলিক লিভাৰ ডিজিজত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ পৰিসংখ্যা যোৱা দুটা দশকত যথেষ্ট পৰিমাণে বৃদ্ধি পোৱাৰ তথ্য আছে ইয়াৰ ফলত হ'ব পৰা আন কিছুমান জটিল ৰোগ যেনে ৰোগীৰ দেহৰ অফুৰন্ত হোৱা ৰক্তক্ষৰণ মজবুত দূষিত পদাৰ্থৰ সৃষ্টি হোৱা পেটৰ ভিতৰত পানীৰ দৰে দ্ৰব্য জমা হোৱাৰ ফলত যকৃত কিডনীৰ অকামিলা হৈ পৰা যকৃতৰ কৰ্কট ৰোগ অন্যান্য ধৰণৰ ৰোগৰ সংক্ৰমণ হ'ব পৰাকৈ দেহটো অধিক দুৰ্বল হৈ পৰা শিৰাত পৰা অধিক ৰক্তচাপ হেপাটিক এনক্লেভ যকৃতে তেজৰ পৰিশোধন কৰিব নোৱাৰাৰ ফলত হোৱা মগজুৰ আৰু শ্বাসতন্ত্ৰ আৰু মূত্ৰাশয়ত হোৱা সংক্ৰমণ আদি ৰোগ অত্যাধিক খুৰাপানৰ ফলত হ'ব পাৰে খুৰাপানৰ ফলত হোৱা বিভিন্ন ৰোগৰ এই জটিলতাসমূহৰ পৰা এজন ব্যক্তিয়ে নিজকে কিদৰে ৰক্ষা কৰিব পাৰিব প্ৰথম প্ৰধান আৰু একমাত্ৰ উপায় হৈছে খুৰাপান একেবাৰে বন্ধ কৰা অথবা পুৰুষ নাৰী উভয়ৰে বা স্বাস্থ্যজনিত দিশলৈ চকু ৰাখি নিৰ্ধাৰণ কৰা মাত্ৰাতহে খুৰাপান কৰা পিছে এই মাত্ৰা অনুসৰিও সপ্তাহৰ প্ৰতিদিনে খুৰাপান কৰাটো স্বাস্থ্যসন্মত নহয় দীঘলীয়া সময়জুৰি অধিক মাত্ৰাত খুৰাপান কৰি থকা ব্যক্তি এজনৰ যকৃতৰ লগতে সামগ্ৰিক ৰূপত স্বাস্থ্যৰো উন্নতি ঘটা সম্ভৱ যদিহে ব্যক্তিজনে খুৰাপান বন্ধ কৰে বা ইয়াৰ পৰিমাণ সীমিত কৰে খুৰাপানৰ ফলত সৃষ্টি হোৱা এনে বহু ৰোগৰ পৰা একমাত্ৰ যে সেই ভুক্তভোগী খুৰাপাইগৰাকীয়ে ক্ষতিগ্ৰস্ত বা প্ৰভাৱান্বিত হয় এনে নহয়
এনে এজন সুৰাপায়ী সুৰাপানৰ অভ্যাস আৰু ৰোগগ্ৰস্ততাৰ প্ৰভাৱ তেওঁ সংগী সন্তান তথা পৰিয়ালৰ পৰা আৰম্ভ কৰি চৌপাশৰ সমাজখনতো পৰিবলৈ আৰম্ভ কৰে আৰু নিশ্চিতভাৱে এই প্ৰভাৱৰ কোনো যুগাত্মক দিশ নাই বহু সময়ত সুৰাপায়ী লোকে নিচাগ্ৰস্ত অৱস্থাত নিজৰ জ্ঞাতে অজ্ঞাতে সংঘটিত কৰা বিভিন্ন দুৰ্ঘটনা বা আন অপৰাধজনিত ঘটনাৰ সংখ্যাও কম নহয় যাৰ ফলত সুৰাপায়ীজনৰ নিজৰ ক্ষতি হোৱাৰ লগতে আন কাৰোবাৰ প্ৰাণলৈ সংশয় পৰ্যন্ত আহিব পাৰে মাত্ৰাধিক নিচা কৰি আত্মহত্যা কৰা লোকৰ উদাহৰণো কম নহয় এনেবোৰ ঘটনা বা দুৰ্ঘটনা সুৰাৰ নিচাই মগজুত আনি দিয়া তীব্ৰ উদ্দীপনাৰ হেতুকেই সম্ভৱপৰ হৈ উঠে নিচাগ্ৰস্ত অৱস্থাত কৰা অসুৰক্ষিত যৌন সম্পৰ্কৰ ফলত HIV আদিকে ধৰি অন্যান্য সংক্ৰামক ৰোগ আক্ৰান্ত হোৱাৰ সম্ভাৱনাও প্ৰবল হৈ পৰে সুৰাপায়ী সুৰাপানৰ অভ্যাসৰ প্ৰভাৱ প্ৰত্যক্ষভাৱে হওক বা পৰোক্ষভাৱে হওক তেওঁ চৌপাশৰ মানুহ আৰু পৰিৱেশৰ ওপৰতো নিশ্চিত বিশেষকৈ পৰিয়ালত এনে কোনো সুৰাপান কৰি ঘৰুৱা হিংসা কৰা লোক থাকিলে তেওঁ নেতিবাচক প্ৰভাৱ ঘৰত তথা শিশুৰ ওপৰত পৰাটো অৱধাৰিত 18শ শতিকামানৰ পৰা নাৰীয়ে সুৰাপান কৰাও এক সহজ কথা ইয়াৰ ফলতো নাৰীগৰাকীৰ স্বাস্থ্যকে ধৰি সামাজিক পাৰিবাৰিক বিভিন্ন দিশত বিশৃংখলতাৰ সৃষ্টি হোৱাৰ আশংকা আহি পৰে চিকিৎসা বিজ্ঞান অনুসৰি দৈহিক গঠন দিশৰ পৰা চালে একেমাত্ৰাত সুৰাপান কৰা পুৰুষ এজনৰ তুলনাত নাৰী এগৰাকীৰ শাৰীৰিক স্বাস্থ্য অধিক ক্ষতিগ্ৰস্ত হোৱাৰ লগতে আন ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা বেছি হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ ধন্যবাদ